লিখিত শর্মা যুক্তি যুদ্ধলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজিৰ বিষয় হ'ল বাঘ হাজৰিকা। বাঘ হাজৰিকা প্ৰকৃততে কি হ'ল বা বাঘ হাজৰিকা আছিল নে নাছিল, কাৰণ আজি দুটা দিন ধৰি ৰাজ্যৰ ৰাজনীতি উত্তাল হৈ পৰিছে। যাকে সোধে বিহুৰ কথা কম, বাঘ হাজৰিকাৰ কথা বেছি। বাঘ হাজৰিকাৰ প্ৰসংগ এই মুহূৰ্তত আকৌ প্ৰাসংগিক হৈ পৰিছে, লাচিত বৰফুকনৰ শৰাইঘাটৰ ৰণৰ কথা এতিয়া আহিছে। যদিও এতিয়া নিৰ্বাচন নাই, 2016ত নিৰ্বাচন আছিল, 24ত নিৰ্বাচন আছে, 21ত নিৰ্বাচন হৈ গ'ল, কিন্তু আবতৰীয়া এই মুহূৰ্তত আহিছে শৰাইঘাটৰ ৰণ, ৰাজনৈতিক শৰাইঘাটৰ ৰণ, বাঘ হাজৰিকাৰ প্ৰসংগ বৰ্তমান প্ৰাসংগিক। এই বিষয়ে কথা পাতিবলৈ বৰ্তমান দুজনকে অতিথি মোৰ লগত আছে। কংগ্ৰেছৰ নেতা মেহদী আলম বৰা, আপোনাক স্বাগতম জনাইছোঁ, আৰু মোৰ লগত আছে বিজেপিৰ মুখপাত্ৰ ৰঞ্জিৱ শৰ্মা। আপোনালোক দুইজনকে স্বাগতম জনাইছোঁ। আবতৰীয়া শব্দটো অলপ শুনিবলৈ বেয়া হ'লেও আবতৰীয়া বুলি এইকাৰণে মই শব্দটো ব্যৱহাৰ কৰিছোঁ ৰঞ্জিৱ কুমাৰ শৰ্মা ডাঙৰীয়া, কাৰণ এতিয়াতো নিৰ্বাচন নাই, নিৰ্বাচন আহিলে এনেধৰণৰ কথাবোৰ হয়, কিন্তু আবতৰীয়া শৰাইঘাটৰ ৰণ আৰু বাঘ হাজৰিকাৰ প্ৰাসংগিকতাক লৈ প্ৰথম অভিনয় দিম আপোনাক। মানে নিৰ্বাচন নাই, সেইকাৰণে এই বিষয়টো ইম্পৰ্টেণ্ট। নিৰ্বাচনৰ সময়ত যদি এই বিষয়টো উত্থাপন হ'লহেঁতেন তেতিয়াহ'লে আপোনালোক চবেই ক'লেহেঁতেন যে বিজেপিয়ে পোলাৰাইজেশ্যনৰ কাৰণে বিষয়টো উঠাইছে, আৰু এইটো এটা পোলাৰাইজেশ্যনৰ এটা পলিচিয়ে হয়, আৰু পোলাৰাইজেশ্যন কৰাৰ কাৰণে বিজেপিৰ এইটো ইণ্টেনশ্যন বা এনেধৰণৰ কথা কৈ পেলাই গোটেই বিষয়টোক নচ্ছাত কৰা গ'লহেঁতেন। কিন্তু এতিয়া বিষয়টো যিহেতু নিৰ্বাচন কেন্দ্ৰিক নহয়, ৰাজনীতি কেন্দ্ৰিক নহয়, ই এটা সামাজিক, বিদ্যায়তনিক আৰু ঐতিহাসিক বিষয়, আৰু ইয়াক সেইমতে সামাজিক, বিদ্যায়তনিক আৰু ঐতিহাসিক বিষয় হিচাপে ইয়াৰ পৰ্যালোচনা হোৱা উচিত। এতিয়া এই বিষয়টো যেতিয়া প্ৰথম উত্থাপন হৈছিল, জয়ন ফুকন ছাৰে বিষয়টো উলিয়াইছিলে, আৰু তাৰ পিছৰ পৰাই ক্ৰমান্বয়ে বিভিন্ন মঞ্চতে বিষয়টো আলোচনা হৈছে, আৰু লাচিত বৰফুকন বা মোগলৰ আহোমৰ অসমত কণ্ট্ৰিবিউচন, আহোমসকলৰ মানে টাইসকলৰ অসমত অৱদান, টাইসকল গৈ চিধা হ'ল, বিজেপিয়ে বাঘ হাজৰিকা আছিল বুলি ভাবে নে নাই বুলি ভাবে? মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে স্পষ্ট কৈছে, মুখ্যমন্ত্ৰীৰ ভাষ্যই আমাৰ ভাষ্য, দলৰ ভাষ্য। মুখ্যমন্ত্ৰীয়ে কৈছে যে শৰাইঘাটৰ ৰণৰ যি ইতিহাস আমি পঢ়িবলৈ পাওঁ বা তাৰ যিবিলাক তথ্য পাতি আছে, আৰ্কাইভত মজুত আছে, বিশ্ববিদ্যালয়সমূহত মজুত আছে, সেই তথ্য পাতিসমূহত বাঘ হাজৰিকাৰ কথা উল্লেখ নাই। যোৱাকালিও মুখ্যমন্ত্ৰীয়ে এই কথাটো উল্লেখ নাই। মই মেহদী আলম বৰা আপোনাৰ ওচৰত আহিছোঁ, চিধা প্ৰশ্ন, বিজেপিয়ে কৈছে বাঘ হাজৰিকা নাই, আপোনালোকে ইতিমধ্যে সংবাদ দিছে। কথাটো এনেকুৱা যে তেওঁ কৈছে যে আৰ্কাইভৰ কথা কৈছে, তেতিয়া অসমততো মানে তথ্য বিচাৰি গ'লেতো একেবোৰ জেগাতেই যাব লাগিব আমি। প্ৰথম কথা, আমি কিতাপৰ ওপৰত ভৰসা কৰিব লাগিব, বুৰঞ্জী। দ্বিতীয় কথা, আমি আৰ্কাইভত যাম, আৰু এসময়ৰ বুৰঞ্জীৰ পুৰাতত্ব বিভাগৰ দায়িত্বত থকা যিগৰাকী অধ্যাপক সূৰ্যকুমাৰ ভূঞা ডাঙৰীয়া, তেওঁ দুখনকৈ কিতাপত এই কথাটো, বাঘ হাজৰিকাৰ কথা উল্লেখ কৰি গৈছে। স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ বুৰঞ্জী নামৰ অসমীয়া যিখন বুৰঞ্জী, আৰু এনাল্ছ অফ দ্য দিল্লী বাদশ্বাহেব, এইবোৰ এতিয়াও আৰ্কাইভত মজুত আছে দেই। আৰু মই কপি আনিছোঁ, মই একেবাৰে একো নহয়, এখন নাপালোঁ, এইখন মই পাইছোঁ, এইখন মই এইখন আৰ্কাইভৰ পৰাই আনিছোঁ, গতিকে এনাল্ছ অফ দ্য দিল্লী বাদশ্বাহেবখন। আৰু তাৰ উপৰিও আছাম মুছলিম ৰিলেশ্যন এণ্ড ইটছ কালচাৰেল ছিগনিফিকেন্স, ডক্টৰ মোহিনী শইকীয়া, তেখেতৰ যিখন ৰিচাৰ্চ থেচিছ দেই, এইখন কিতাপেই নহয়, এনেই ওপৰাকৈ লিখা কিতাপ নহয়, তেওঁ এইখন লিখি ডক্টৰেট পাইছে। মিলিটাৰী হিষ্ট্ৰী অফ আছাম, সূৰ্যকুমাৰ ভূঞা, এইখন 3 নম্বৰ কিতাপ তেওঁ। তাত দীঘৌপৰীয়া হাঁহজৰা বুৰঞ্জী, তুলন গোহাঁই, এই যে নন হিষ্ট্ৰিয়ান। তাৰপিছত ভুৱন চন্দ্ৰ সন্দিকৈ বুলি একগৰাকী বুৰঞ্জীৰ অধ্যাপক, শিক্ষক, সন্দিকৈৰ যি ৰচনাৱলী, তাতো এই কথা বতৰাবিলাক বিশেষকৈ বাঘ হাজৰিকা সম্পৰ্কত স্পষ্ট লিখিত হৈ গৈছে। কি লিখিত হৈ গৈছে সেইটো মই সময়ত ক'ম, কিন্তু আমি যিটো নহ'ব, মানে মোৰ মূল কথাটো হ'ল যে এতিয়া আমি যিকোনো এটা বুৰঞ্জীৰ সম্পৰ্কত, বুৰঞ্জীত উল্লেখ থকা চৰিত্ৰ বা ঘটনা সম্পৰ্কত আলোচনা কৰিবলৈ গ'লে মন্ত্ৰীৰ কথামতে কৰিম নে কোনোবা বুৰঞ্জীবিদ বা অধ্যাপক বা যি মানে বিদ্যায়তনিক দিশত যাৰ সম্পৰ্ক, তেওঁলোকৰ ভাৰ্চনটো বা তেওঁলোকৰ যিটো মতামত সেইটোক আমি মানে সত্য হিচাপে ল'ম। মুখ্যমন্ত্ৰী এগৰাকীয়ে, মোৰ কথাখিনি আপুনি 1 মিনিট আৰু ক'ব দিয়ক, মুখ্যমন্ত্ৰী এগৰাকী নাই বুলি কৈছে, অথচ এই বিজেপি চৰকাৰে প্ৰথমজন মুখ্যমন্ত্ৰী সৰ্বানন্দ ডাঙৰীয়া আছে বুলি কৈছে, তেওঁৰ বিধানসভাৰ ৰেকৰ্ড আছে। তাৰ উপৰিও তেওঁৰ দিনত যেতিয়া লাচিত দিৱস পালন কৰিছিলে তেতিয়া যিখন নিমন্ত্ৰণী পত্ৰ, মই নিমন্ত্ৰণী পত্ৰখন লৈ আহিছোঁ, এইখন চাওক, এই নিমন্ত্ৰণী পত্ৰত ইয়াত অকল 2টা মূৰ্তিয়ে নহয়,
তার তলত লিখা আছে লাচিত বৰফুকন আৰু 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 বাঘ হাজৰিকা মই নিমন্ত্ৰণী পত্ৰ অঁ গতিকে 2016 চনৰ 24 চনৰ বাঘ হাজৰিকা এইখন চাওক মই দেখুৱাই আছো মই এইখনটোতো এইখনটোতো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনত মানে চৰকাৰী ডকুমেণ্ট ইয়াত চাওক মই দেখুৱাই আছো এয়া বাঘ হাজৰিকা নামটো ইয়াত উল্লেখ আছে কিন্তু এইখন মুখ্যমন্ত্ৰী ডক এয়া চাওক বাঘ হাজৰিকা তলত লিখা আছে গতিকে 2016 অকল মূৰ্তিটো দিলেও কথা নাছিলে যে তেওঁলোকে ৰিকগনাইজ কৰিছে এতিয়া ঘৰে যে মুখ্যমন্ত্ৰীয়ে থিৰাং কৰিব তেওঁ মুখ্যমন্ত্ৰীয়ে থিৰাং কৰে যদি তেতিয়াহ'লে এছেম্বলিৰ পৰা মানে আগৰজন মুখ্যমন্ত্ৰীৰ কথাখিনি মুখ্যমন্ত্ৰী আপোনালোকৰে চৰকাৰ ৰঞ্জিত শৰ্মা ডাঙৰীয়া এজন মুখ্যমন্ত্ৰীয়ে কৈ আছে বাঘ হাজৰিকাৰ কোনো ইতিহাস নাই 24 নৱেম্বৰ 2016 যিখন আপোনালোকৰ চৰকাৰ সেইখিনি সময়ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ যিখন আছে তাত বাঘ হাজৰিকাৰ ফটো দিয়া হৈছে তেতিয়াহ'লে সঁচা কোনে কৈ আছে সৰ্বানন্দ সোণোৱালে বাঘ হাজৰিকা আছে বুলিও কোৱা নাই নাই বুলিও কোৱা নাই সৰ্বানন্দ সোণোৱালৰ যেতিয়া মুখ্যমন্ত্ৰী হৈ আছিল মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেতিয়া যিখন চিঠি লাচিত দিৱস উপলক্ষে ছপা কৰা হৈছিল সেই চিঠিখনত যিটো ফটো দিয়া হৈছে এইটো লাচিত ঘাটত থকা সেই মূৰ্তি যিটো তৰুণ গগৈৰ দিনত সেই মূৰ্তিটো প্ৰতিষ্ঠা কৰা হৈছিল সেই মূৰ্তিটোৰ পৰা লোৱা হৈছে সেই ফটো এইটো এটা বিষয়াসকলে এই কামটো কৰে আৰু বিষয়াসকলে সেইটো তাৰ পৰা লৈ কৰিছে এইটো মই নকওঁ যে চৰকাৰ তাৰ কাৰণে ৰেছপনচিবল নাই মই কৈ আছোঁ কথাটো আপোনাক কৈ আছোঁ আপুনি কৈ থাকোঁতে মই মাতা নাই মেৰি দিয়া তো এইটো হ'ল মূল কথা এতিয়া বাৰ বাৰ এটা কথাই কৈ থকা হৈছে তুলন গোহাঁই সূৰ্যকুমাৰ ভূঞা ৰমকান্ত বৰপূজাৰী ভুৱন সন্দিকৈ এনেকৈ ছয় সাতগৰাকী বিশিষ্ট বুৰঞ্জীবিদ অসমৰ যিসকল লোকে লিখা বুৰঞ্জীৰ কিতাপ পঢ়ি আমি ইতিহাসত এম এ পাছ কৰিছোঁ সেইসকল লোকৰ স্বনামধন্য বুৰঞ্জীবিদসকলৰ কথা বাৰ বাৰ উল্লেখ কৰা হৈছে মই সেই বুৰঞ্জীবিলাকক অস্বীকাৰ কৰা নাই কিতাপবিলাকক মই অস্বীকাৰ কৰা নাই কিন্তু মই এটা কথা অস্বীকাৰ কৰিবলৈ মোৰ অলপো দ্বিধাবোধ নাই সেইটো হ'ল যে সেই কিতাপসমূহ হ'ল ছেকেণ্ড চ'ৰ্চ ফাৰ্ষ্ট চ'ৰ্চটো আমাৰ অসম ইতিহাস আমি যেতিয়া লিখিছোঁ আমাৰ আগৰ বুৰঞ্জীবিদসকলে যিবিলাক কথা লিখিছে সেই অসম ইতিহাসৰ প্ৰথম চ'ৰ্চটো হ'ল আহোমসকলে লিখি থৈ যোৱা তথ্যপাতি পাৰ্চী ভাষাত মোগল বা মুছলমান আক্ৰমণকাৰীসকলে লিখা তথ্যপাতি সেই তথ্যপাতিৰ সহায়ত সেই তথ্যপাতিবিলাকত মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈ আছে যে আহোম শৰাইঘাটৰ ৰণৰ যিবিলাক অৰিজিনেল ফাৰ্ষ্ট চ'ৰ্চ যিবিলাক সেই ফাৰ্ষ্ট চ'ৰ্চবিলাকত বাঘ হাজৰিকাৰ কথা নাই পৰৱৰ্তী সময়ত বিভিন্ন তথ্যৰ উদ্ধৃতি দি পেলাই তথ্য ক'ত আছে সেই কথাও কোৱা নাই যেনেকৈ সূৰ্য হাজৰিকাই সূৰ্যকুমাৰ ভূঞাই লিখিছে যে মোক মফিজুদ্দিন আহমদ হাজৰিকাই কৈছে যে তেওঁ বাঘ হাজৰিকাৰ বংশধৰ আৰু তেওঁৰ পূৰ্বপুৰুষ বাঘ হাজৰিকাই লাচিত বৰফুকনৰ হৈ পেলাই শৰাইঘাটৰ ৰণত অংশগ্ৰহণ কৰিছিল তাত নেতৃত্ব দিছিল লাচিতৰ লগত তেওঁ আছিল সেইটো কথা সূৰ্যকুমাৰ ভূঞাক মফিজুদ্দিন আহমদ হাজৰিকাই কোৱা বুলি জ্ঞানমালিনীৰ লিখক মফিজুদ্দিন আহমদ হাজৰিকাই কোৱা বুলি সূৰ্যকুমাৰ ভূঞাই তেওঁৰ কিতাপত উল্লেখ কৰিছে কিন্তু মফিজুদ্দিন আহমদ হাজৰিকা যে বাঘ হাজৰিকাৰে বংশধৰ বা সেই কথাটো কোনো ধৰণৰ ঐতিহাসিক তথ্যত সেই কথাটো উল্লেখ নাই সেই কথাটো মুখ্যমন্ত্ৰীয়ে কৈছে সেইকাৰণে যিটো সমগ্ৰ বিষয় আমি এই বিষয়টোক চাওক এই মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈছে দীক্ষিত সেই কথাটো কৈ পেলাই দুটা কাম মুখ্যমন্ত্ৰীয়ে কৰা নাই প্ৰথম কাম মুখ্যমন্ত্ৰীয়ে যিটো কৰা নাই সেইটো এই কথাটো হৈছে যে সেই সময়ত অসমত মুছলমান নাছিল সেই কথাটো মুখ্যমন্ত্ৰীয়ে কোৱা নাই অসমত মুছলমান আছিল অসমৰ সমাজ জীৱনত মুছলমান জড়িত আছিল অসমত মুছলমানৰ অৱস্থিতি 1206 চনত ঐতিহাসিকভাৱে পোৱা যায় আলিমেচ প্ৰথমজন অসমীয়া মুছলমান বুলি কোৱা হয় ইতিহাসৰ তথ্যত আছে আৰু যি আলিমেচে বখতিয়াৰ খিলিজীক অসম আক্ৰমণৰ ৰাস্তা দেখুৱাইছিল বুলি কানাই বৰশীৰ শিলালিপিৰ পৰা আৰম্ভ কৰি সেই সময়ৰ যিবিলাক ঐতিহাসিক তথ্য আছে তাত এই কথাটো উল্লেখ আছে গতিকে আমি সেই আলিমেচৰ পৰা আৰম্ভ কৰি বাঘ হাজৰিকালৈকে এই সময়ছোৱাত অসমত এটা মুছলমান বসতি আছিল তাক কোনেও অস্বীকাৰ কৰা নাই মুখ্যমন্ত্ৰীয়ে অস্বীকাৰ কৰা নাই গতিকে এই কথাটোক কেৱল এটা আবেগৰ বিষয় নকৰি পেলাই ইয়াক এটা বিদ্যায়তনিক দৃষ্টিকোণৰ পৰা যিটো কথা আমি এতিয়া 7জন 8জন ইতিহাসবিদৰ নাম লৈ আছোঁ কিন্তু অন্যান্য ইতিহাসবিদসকলে কি কৈছে বৰ্তমান সময়ত যদি আপুনি চাই অসমত টাইসকলৰ আহোমসকলৰ বা সেই মধ্যযুগৰ অসমৰ আটাইতকৈ বেছি গৱেষণা যোনে ফিল্ডত গৈ চীন থাইলেণ্ড ম্যানমাৰ আদি দেশলৈ গৈ তাৰ পৰা তথ্য পাতি আনি যিসকল যিগৰাকী মহিলাই বুৰঞ্জীবিদে এই গৱেষণা কৰি আছে ডক্টৰ সংগীতা গগৈ দিল্লীত অনুষ্ঠিত হোৱা সেই লাচিত বৰফুকনৰ যিটো আলোচনা চক্ৰ আছিলে তাত তেখেতে এই প্ৰশ্নটো উঠাইছিলে যে মই যিখিনি গৱেষণা কৰিছোঁ সেই গৱেষণাত কিন্তু যে কথাটো এনেকুৱা আজি সংগীতা গগৈৰ কথাটো একেবাৰে মেনিপুলেটেড মই এইটো অভিযোগ আনি পেলাই কৈছোঁ যে সংগীতা গগৈক দিল্লীলৈ মাতি নিয়া হৈছে আৰু অন্যান্য বহু বুৰঞ্জীবিদ আছিলে তাৰ মাজৰ পৰা এগৰাকী মফচলীয় কলেজৰ বুৰঞ্জীবিদক নতুন বুৰঞ্জীবিদক মাতি লৈ গৈছে মাতি লৈ গৈ তেওঁক কোৱাইছে বুলি যদি কওঁ মই যে তেওঁক এইটো কোৱা হৈছে তাৰপিছত আকৌ মুখ্যমন্ত্ৰীয়ে এইটো বাৰে বাৰে ৰিপিট কৰিছে আৰু কয় যে যিখন স্মৃতিগ্ৰন্থ ওলাইছিলে তাত
এজন মুসলমান এডিটৰ আছিলে হয় আছিলে কোন আছিল মই নাম নকওঁ কিন্তু তেওঁ মুখ্যমন্ত্রী প্রতিষ্ঠানৰ এজন এমপ্লয়ী গতিকে কথাবিলাক মেনিপুলেটেড মেনিপুলেটেড কথালে বোলে মুখ্যমন্ত্রী আজি এইটো বারম্বার একটা কথা রিপিট করে আছে যোগালিও করছে না যোগালিও করছে কার কথা কলে মুখ্যমন্ত্রী প্রতিষ্ঠানটা মানে সেইটো আপনাদের উলিয়াই লব মই মাত্র উল্লেখ করে গৈছো হে কিতাবখন চালে গম পোৱা যাব যিজনের নাম আছে গতিকে কথাবিলাক হল যে কিবা এটা পরিকল্পিত কারণ 1947 চনত এখন কিতাব লিখা হৈছিল আজিলৈকে সূর্য কুমার ভূঞাক কোনো প্রত্যাহ্বান জনোৱা নাই আজি হঠাৎ কি এনে পরিস্থিতির উদ্ভব হল যে বাঘ হাজরিকা নাই বাঘ হাজরিকা নাই বলে কই হ্যাঁ একটা বাতাবরণ সৃষ্টি করবর কারণে আমি তো কোনে বাঘ হাজরিকা আছে আছে বলে কেউ মিটিং করা নাই কত কই ফুরা নাই যখন আজি বাঘ হাজরিকার সমর্থনত কথা কইসু আমার একটা আবেগ আছে সেইকারণে কইসু কারণ আমার আবেগর এগারী বীর পুরুষ বিশেষকে মুসলিম সকল লে বাঘ হাজরিকাক তেখেতর একটা শক্তির প্রতীক বলে গণ্য করে লৈছে একটা প্রেমর জাতি প্রেমর প্রতীক বলে গণ্য করে লৈছে তেখেতক গতিকে কথাটা হল যে বাঘ হাজরিকা অকল মুসলমানের বীর নহয় বাঘ হাজরিকা শরাইঘাটর রণর অন্যতম এগারী বীর কি পোস্টত আসে সেটা ডর কথা নহয় যেনেকে তেও জপং লগত একলগে গৈ এই মোগলর খাৰ বাৰুদত গৈ পেলাই পানী ঢালিছিলে আৰু সেই জবং গোহাঁই সেই শৰাইঘাটৰ ৰণত শ্বহীদ হৈছে গতিকে আজি কি এনে পৰিস্থিতিৰ সৃষ্টি হ'ল যে এগৰাকী বীৰক এই ধৰণে নস্বাত কৰিব লাগে বুলি এটা অভিযান আৰম্ভ হৈছে আৰু দ্বিতীয়তে কথাটো এনেকুৱা যে মই ব্যক্তিগতভাৱে এখন প্ৰেছ কনফাৰেন্সৰ লগত জড়িত আছিলোঁ পৰহি যে বাঘ হাজৰিকা আছে বুলি এসাম চিন্তাশীল লোকে আহি কৈছে তার পিছদিনাখন যোগালি আকৌ মুখ্যমন্ত্রী কলে যে বাঘ হাজরিকাটো নাছিলেই কোনো মুসলমানেই নাছিলে মুসলমান শব্দটো কিয় আনিবলগীয়া হল রব যে হিন্দু মুসলমানের যেটো হিন্দু মুসলমানের যেটো মানে প্রসঙ্গ এই প্রসঙ্গটো প্রতিটো কথাতে আমি দেখিছো যে বিজেপি সরকারের বিজেপি নেতৃত্বাধীন সরকার কেন্দ্রতেই আছে বা অন্য রাজ্যতে আছে তেওঁলোকে তো এই ৰাতিপুৱাৰ শুই উঠিয়ে মানে হিন্দু মুসলমান এটি স্টার্ট করে হ্যাঁ এই কথা বতরাবিলাক কিন্তু বড় স্বাস্থ্যকর ঠিক আছে আপনি স্বাস্থ্যকর দিল্লির যখন হল সেখন ম্যানিপুলেটেড বলে কোয়া হল দিল্লির সব ম্যানিপুলেটেড যা কথা কই পেলে যে তার আঁত ধরে আছে নয় তার আঁত ধরে আছে আঁত ধরে আজ একটা ইস্যু করেছে গোটাই বস্তুটো এটা কমপ্লিট পরিকল্পনা ঠিক আছে কথাটো এনেকুয়া যদি ডক্টর সংগীতা গগৈয়ে দিল্লির সেই সভাখনত কই দিলেহেতেন বাঘ হাজরিকা আছে আৰু বাঘ হাজরিকা গোটেই অসমত আজিলৈকে যিমান বুৰঞ্জী লিখা হল শরাইঘাটৰ ৰণ লৈ পেলা সকলো শুদ্ধ তেতিয়ালৈ বস্তুটো ভাল হলহেতেন সংগীতা গগৈ মেনিপুলেটেড নহয় সংগীতা গগৈ কিয় মতা হৈছে ভাল বিয়াৰ প্ৰশ্নই নাই ইয়াত ৰঞ্জী আপুনি এজন দায়িত্বশীল মানুহ এই ধরনের মানে ইটিকিং করে কথা নকব ভালো না মানে সংগীতা গগৈর প্রসঙ্গ অনাই নাইকিয়া আই ডোন্ট নো হুই মানে মানে হুই ইজ সংগীতা গগৈ তেখেতক মই ভালকৈ নাজানো তেখেতর লিখা মেলা মই পড়া নাই মই কৈছো না কথা কোনো নয় কথাটো যেতিয়া একপক্ষীয়ভাবে আপনি কব যে ভালো একপক্ষীয়ভাবে ভাল বুলি কোৱা নাই অকল সংগীতা গগৈ নাই আছে তার উপর হু কেয়ার্স ইমানবোৰ ডাঙৰ ডাঙৰ বুৰঞ্জী লিখি লৈ গৈছে তাৰপিছত কোনোবাই নাই বুলি কব পাৰে নাই বুলি কব পাৰে কিন্তু সংগীতা গগৈ নাই বুলি কোৱাৰ মুখ্যমন্ত্রী নাই বুলি কোৱাৰ মাজত বহু বহু আকাশ পথল পার্থক্য গতি এগারী মুখ্যমন্ত্রী গোটেই রাজ্যখনের মুখ্যমন্ত্রী এই ধরনের আফলা কথা কব নালাগে যি কথার দ্বারা সমাজখনত নেতিবাচক প্রভাব পড়িব পারে যি কথা বতরে সাম্প্রদায়িকতাবাদক উচতনি দিব পারে সেই কথা বতরা কব নালাগে মানে চক ডিবেটটা মানে ভালদরে করব হয়েছিল যেহেতু এটা একটা বিদ্যায়তনিক বিষয় আর বিদ্যায়তনিকভাবে কথা পাতিলে ভাল হয় চিঞৰ বাখতো আমি রাজনৈতিক ইস্যুত সদায় করে থাকো এতিয়া চক মফচলিয়া কলেজের অধ্যাপক বলে উড়াই দিব খুঁজিছে ডক্টর সংগীতা গগৈ আজির তারিখত বর্তমান সময়ত অসমত যিমান ইতিহাসবিদ আছে যিমান ইতিহাসের অধ্যাপক আছে বিভিন্ন কলেজ বিশ্ববিদ্যালয় তেওঁই একমাত্র এগারী অধ্যাপিকা যোনে মধ্যযুগর মধ্যযুগর উপর গবেষণা করবর কারণে ভারতবর্ষের চারিসীমা পার হয়ে চীন মিয়ানমার থাইলেন্ড লাওস কম্বোডিয়া আদি দেশলৈ গৈ তারপর তথ্য পাতি সংগ্রহ করে আনি গবেষণা করেছে সেই গবেষণা আর সেই শ্রমর প্রতি সন্মান জানাই সরকারে এবার লাচিত দিবসত
অতিথি হিসাবে মাতিছে বক্তা হিসাবে মাতিছে গটিকে তেওঁৰ হে শ্রমৰ সন্মান বহুত আহে তেনে শ্রম এটা ডক্টৰ নিত্যানন্দ গগৈ তেওঁ ৰিটায়ার্ড হৈ গলে এখন কলেজৰ হেড অফ দা ডিপাৰ্টমেণ্ট আছিল নিত্যানন্দ গগৈয়ে যিমান শ্রম কৰিছিল সেই সময়ত চহৰত থকা বুদ্ধিজীৱীসকলে তেওঁ পাত্তা নিদিলে তেওঁ এখন মফচলীয়া কলেজৰ অধ্যাপক আছিল তেওঁ পেলাই থোৱা হল কিন্তু তেওঁ গৰাকী বহুত ডাঙৰ ইতিহাসবিদ অসমৰ তেওঁ মূলাগাভৰুৰ পৰা আৰম্ভ কৰি তুৰ্বকৰ পৰা আৰম্ভ কৰি আমি সদায় কওঁ পশ্চিমৰ পৰা মোগলে আক্ৰমণ কৰিছিল কিন্তু অসমত দক্ষিণৰ পৰাও মোগলৰ আক্ৰমণ হৈছিল অৰ্থাৎ বাংলাদেশ হৈ পেলা আজিৰ যিটো বৰাক ভেলী সেইফালেদিও মোগল আহিছিল ডিমাচা ৰজাসকলে তেওঁলোকক ৰখাইছিল সেই গোটেই বিষয়বিলাক কিন্তু ডক্টৰ নিত্যানন্দ গগৈয়ে তেওঁৰ ইতিহাসত লিখিছে তেওঁক আমি মফচলীয়া এজন বুৰঞ্জীবিদ বুলি এৰাই চলিলোঁ কিয়নো তেখেতে কিছুমান মানে তিতা লগা কথা কৈছে তেওঁ গৱেষণাত বাঘ হাজৰিকাৰ ওপৰত প্ৰশ্ন তুলিছিলে আনকি সূৰ্যকুমাৰ ভূঞাৰ কিতাপৰ ওপৰতো তেখেতে প্ৰশ্ন তুলিছিলে আজিৰ পৰা 15-20 বছৰ 25 বছৰ আগতে কিন্তু তেতিয়া বিজেপিও নাছিল আৰু আৰ এছ এছ আজিৰ দৰে সক্ৰিয়ও নাছিলে সেই সময়ত তেতিয়াতো সেই প্ৰশ্নবিলাক উঠোৱা নহ'ল কিয়নো তেওঁ গাঁৱৰ মানুহ আছিল গাঁৱত থাকিছিল তেওঁক বাদ দিয়া হ'ল বিষয়টো সেইটো নহয় বিষয়টো হ'ল যে এটা বিষয় উত্থাপন হৈছে মুখ্যমন্ত্ৰীয়ে কৰিব পাৰে আন কোনোবাই কৰিব পাৰে বিষয়টোৰ ওপৰত গৱেষণা হওক গৱেষণা কৰিবলৈ কিয় ভয় খাইছে আজি চাওক বাঘ হাজৰিকা তেওঁ হাজৰিকা আছিল হাজৰিকা উপাধিটো কেনেকৈ দিয়ে আহোমৰ দিনত 1000 পাইগৰ যিজন মুৰব্বী তেওঁ হাজৰিকা আমি জনাত বা ইতিহাসৰ তথ্যই কি কয় শৰাইঘাটৰ যুদ্ধত 2 লাখৰ পৰা 2.5 লাখ সেনাই অংশগ্ৰহণ কৰিছিল আহোমৰ ফালৰ পৰা সেই আমি যদি 2 লাখৰ হিচাপো ধৰোঁ তেতিয়াহ'লে 200 হাজৰিকা আছিল তাৰ ভিতৰত এজন বাঘ হাজৰিকাক লৈ ইমান হুলস্থুল কৰাৰ কোনো প্ৰয়োজন নাই আৰু অসমৰ যিসকল থলুৱা মুছলমান যিসকল অসমৰ ভূমিপুত্ৰ মুছলমান সেই মুছলমানসকলৰ মুৰব্বীজন বাঘ হাজৰিকাই হ'ব লাগে বুলি কি কথা আছে তেওঁলোকতো ভূমিপুত্ৰ হয়েই তাততো প্ৰশ্ন নাই তাৰ ওপৰত কোনো প্ৰশ্ন উঠা নাই তেওঁলোকে উপজাতি এই বস্তুৰ মুছলিমকৰণ কৰিছে এই মুছলিমকৰণ কৰাটো না না এই মুছলিমকৰণ যিটো বাঘ হাজৰিকাৰ ইছলামীকৰণ কৰাৰ কি প্ৰয়োজন আছে মই সেইটোৱেই বুজি ঠিক আছে মই প্ৰথম কথাই কৈছোঁ মই মফচলীয় শব্দটো পৰা মই সেৱা প্ৰতিপন্ন কৰিবলৈ কোৱা নাই মই কৈছোঁ যে তেখেততকৈও বহু বিজ্ঞ বুৰঞ্জীবিদ আছিলে যিসকলৰ অভিজ্ঞতা আৰু যিসকলৰ অধ্যয়নে অসমৰ শিক্ষা জগতত আজিৰ দিনত সেই বিশেষ অধ্যাপক অধ্যাপিকাগৰাকীতকৈও বেছি গুৰুত্বপূৰ্ণ বুলি আমি বিবেচনা কৰোঁ সেই ধৰণৰ অধ্যাপকক তাত নিমন্ত্ৰণ কৰা হোৱা নাই 1 নম্বৰ 2 নম্বৰ কথাটো হ'ল যে বাঘ হাজৰিকা আমাৰতো বহু মানুহে স্বাধীনতা সংগ্ৰামতো বহু অংশগ্ৰহণ কৰিছে আৰু অসমীয়া মুছলিম মানুহখিনিৰ ইতিহাস 1200 খ্ৰীষ্টাব্দৰ পৰা আৰম্ভ হৈছে গতিকে আমি অসমীয়া জাতি গঠন হওঁতে আধুনিক অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াত আমি অৱদান আগবঢ়াইছোঁ গতিকে আমি থলুৱা বহিৰাগত সেইবিলাক কথাক গুৰুত্ব নিদিওঁ এইকাৰণেই যে আমি অসমীয়া জাতিৰ আটাইতকৈ যিকেইটা জনগোষ্ঠী শক্তিশালী অৱদান আছে জনগোষ্ঠী তাৰ মাজত আমি অন্যতম গতিকে আমি কেৱল অংশীদাৰেই নহয় আমি জাতি গঠনৰ প্ৰক্ৰিয়াত আমাৰ অৱদান আছে এতিয়া কথাটো হ'ল যে বাঘ হাজৰিকা ইমান দিনে কিন্তু আমিতো কোৱা নাই বাঘ হাজৰিকা আমাৰ শৌৰ্য বীৰ্যৰ প্ৰতীক বুলি চলি আহিছে বুৰঞ্জীত কিন্তু সেই শৌৰ্য বীৰ্যৰ প্ৰতীক হোৱাৰ কাৰণে কেৱল বাছি বাছি বাঘ হাজৰিকা নাই বুলি ক'বলৈ যত্ন কৰাৰ কথাটোতহে আমি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ আৰু প্ৰথম কথা যে হয় বহু লাখ সৈন্যৰ মাজত 1000কৈও যদি এজন গৰাকী হয় হাজৰিকা থাকে মানে নেতা থাকে তেতিয়াহ'লে কেইবাশও থাকিব পাৰে এতিয়া কথা হ'ল যে বাঘ হাজৰিকাৰ কথাটো ক'ত ক'ত আহিছে যে যুদ্ধ জয়ৰ ক্ষেত্ৰত জবং গোহাঁইৰ সৈতে জবং গোহাঁই মই কিন্তু বাঘ হাজৰিকাক অকলে সেই কৃতিত্বৰ কথা নকওঁ তাৰ লগত কিন্তু আৰু এজন আছিলে জবং গোহাঁই গতিকে জবং গোহাঁই কিন্তু শ্বহীদ হৈছিলে পিছত গতিকে জবং গোহাঁই আৰু বাঘ হাজৰিকাই মোগলৰ কামানত গৈ বাঁহৰ চুঙাত লৈ গৈ পানী ঢালি আহিছিল বুলি আমি বিভিন্ন লেখনিৰ পৰা জানিব পাৰিছোঁ সেই সময়ত কোনো নাছিলে আমিওতো নাছিলে না এইটো সম্ভৱ নহয় 400 বছৰ আগৰ কথা গতিকে এইটো জনশ্ৰুতি হিচাপে চলি আহিছে আৰু তেখেতৰ ধাৰাবাহিক বংশ আছে বংশধৰ আছে তেওঁৰ বংশৰ নৱম প্ৰজন্মৰ প্ৰতিনিধি হ'ল মফিজুদ্দিন আহমদ হাজৰিকা মফিজুদ্দিন আহমদ হাজৰিকা এগৰাকী
স্বনামধন্য কবি জ্ঞানমালিনীখন অসমীয়া সাহিত্যৰ প্ৰত্যেকেই পঢ়িছে আৰু দ্বিতীয়তে তেখেত অসম সাহিত্য সভাৰ কবি সন্মিলনৰ সভাপতি আছিলে আচ্ছা এটা কথা হ'ল যে তেওঁলোকেতো আৰু সহত কোনো দাবী নকৰে যে আমি আমুকৰ বংশধৰ বুলি সেই সময়ত এই বিতৰ্কও নাছিলে গতিকে তেওঁলোকে বহু আগতেই তেওঁলোকৰ বংশাৱলী প্ৰকাশ কৰিছে বংশাৱলী প্ৰকাশ কৰি তেওঁলোকে কিতাপ আকাৰে প্ৰকাশ কৰিছে আৰু চালেউদ্দিন হাজৰিকা তেওঁক দিউক হাজৰিকা বুলি সকলোৱে চিনি পায় তেওঁ আজি জীৱিত হৈ আছে আৰু যোৱা পৰহি তেওঁ সংবাদমেলত বহি তেওঁৰ বিক্ষুব্ধতা প্ৰকাশ কৰিছে গতিকে ঠিকে আছে ৰঞ্জিতৰ লগত মই একমত যে অধ্যয়ন হ'ব লাগে অধিক অধ্যয়ন হ'ব লাগে গতিকে আৰু যোৱা পৰহি প্ৰেছ কনফাৰেন্সতো আমি কৈছোঁ যে এখন বিশ্ববিদ্যালয়ৰ তত্বাৱধানত এখন অধ্যয়ন কমিটি হওক খুব বেছি দীঘলীয়া কৰিব নোৱাৰো মই মোৰ এটা প্ৰশ্ন আছে যে ইমান দিনে অধ্যয়ন কিয় নহ'ল সেইটো এটা কিন্তু প্ৰশ্ন আছে ইয়াত আৰু এটা কথা এটা কথা মেহদিদাই চাওক মেহদিদা আমি সাংবাদিক হিচাপে মেহদিদা আমাৰ ছিনিয়ৰ আছিল আমি দীঘলীয়া সময় মেহদিদাৰ লগত কাম কৰিছোঁ মানে এটা আমাৰ ব্যক্তিগত সম্পৰ্কও আছে মই এই ব্যক্তিগত সম্পৰ্কৰ আধাৰতে এটা কথা কৈছোঁ যে আজি বাক হাজৰিকা বিতৰ্ক যেতিয়া আহিল যে আজিলৈকে বাক হাজৰিকাৰ অস্তিত্বক লৈ প্ৰশ্ন তোলা হোৱা নাছিল এতিয়া নতুনকৈ তোলা হৈছে এই কথাটো কোৱা হৈছে এইটো এটা গোকাত মিছা আৰু ভুল কথা বাক হাজৰিকাৰ অস্তিত্বক লৈ পেলাই প্ৰথম প্ৰশ্ন 1970 চনত তোলা হৈছিলে আজি নহয় 1970 চনতে বাক হাজৰিকা শৰাইঘাটৰ ৰণৰ ওপৰত মই বুৰঞ্জীবিদজনৰ নাম পাহৰিছোঁ তেখেত আহোম সম্প্ৰদায়ৰে আছিলে তেখেতে এখন কিতাপ লিখিছিলে সেই কিতাপখন মোৰ লগত আছে তাৰমানে মোৰে দুৰ্ভাগ্য সেই কিতাপখনৰ ফাৰ্ষ্ট পেজটো নাই মই তেখেতৰ নামটো উলিয়াব পৰা নাই মই উলিয়াম এইটো আৰু এই এনেকুৱা ধৰণৰ বহুত কিতাপ আনকি গৱেষণা পত্ৰও আছে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ত এনেকুৱা শৰাইঘাটৰ ৰণ বা সেই সময়ৰ সমাজ ব্যৱস্থা পাইক ব্যৱস্থাৰ ওপৰত কৰা বহু গৱেষণা পত্ৰত এই কথা উল্লেখ আছে যে আহোমৰ যিটো ৰণপদ্ধতি বা আহোমৰ যিটো সামৰিক পদ্ধতি সেই সামৰিক পদ্ধতিত বাঘ হাজৰিকাৰ দৰে এজন চুবেদাৰ কেতিয়াও এটা ৰণভূমিৰ কেউ মুৰব্বী হ'ব নোৱাৰে আৰু যিবিলাক কথা এতিয়া কোৱা হৈছে আজি চাওক আমি যেতিয়া ৰেফাৰেঞ্চ দিবলৈ যাওঁ ৰেফাৰেঞ্চ দিবলৈ যাওঁতে স্বনামধন্য ডক্টৰ সূৰ্যকুমাৰ ভূঞা এইচ কে বৰপূজাৰী তুলন গোহাঁই ভুৱন সন্দিকৈকে ধৰি কেইগৰাকীমান মানুহৰ কিতাপ কেইখনমান কিতাপকে আমি ৰেফাৰেঞ্চ হিচাপে লৈছোঁ আজি এনে যিটো শ্বাহাবুদ্দিন তালিছৰ যিটো অসম বৰ্ণনা সেই অসম বৰ্ণনাত মুছলমানৰ অস্তিত্বৰ ওপৰত তেখেতে প্ৰশ্ন তুলিছে তেখেতে কৈছে যে অসমৰ মুছলমানসকল মুছলমান হৈ থকা নাই অসমৰ মুছলমানসকল অসমীয়া হৈ গৈছে সেইখিনিলৈকে ঠিক আছিলে কিন্তু তেখেতে কতো বাঘ হাজৰিকাৰ কথা কোৱা নাই আহোমৰ যিসকল ডকুমেণ্টছ আছে তাত কতো বাঘ হাজৰিকাৰ কথা নাই সেইকাৰণে প্ৰশ্নটো উঠিছে সেইকাৰণে আমি কৈছো যে ইয়াৰ ওপৰত আৰু বিদ্যায়তনিক চৰ্চা হওক এটা সিদ্ধান্ত হওক শৰাইঘাটৰ ৰণৰ ওপৰত আমি দাবীয়ে কৰিছোঁ আনুষ্ঠানিকভাৱে আমি কৈছোঁ যে এখন বিশ্ববিদ্যালয়ৰ তত্বাৱধানত এখন অধ্যয়ন কমিটি বা এখন গৱেষণা কমিটি হওক আৰু সেই কমিটিয়ে নিৰপেক্ষ হ'ব লাগিব কিন্তু গতিকে তাত কাৰো প্ৰভাৱ নথকাকৈ তেখেতসকলক স্বাধীনতা দিয়া হওক যে এই গোটেই বিষয়টো কৰি উলিয়াওক আৰু তাততো অকল মানে এজনৰ বিষয়ে নহ'ব গতিকে গোটেই অধ্যায়টো গোটেই শৰাইঘাটৰ ৰণৰ ওপৰত হ'ব শৰাইঘাটৰ ৰণত কাৰ কি ভূমিকা আছিলে গোটেই কথা বতৰাবিলাক অধ্যয়ন হ'ব গতিকে সেইটো হ'লে বহুত কথাই ওলাব অকল বাঘ হাজৰিকা আছিল নাছিল সেইটোৱেই নহয় সেই সময়ত কাৰ কি ভূমিকা আছিলে সেই সময়ত যি 10 জন মানে হেৰি এই কি কয় মানে কি কয় আপোনাৰ দৈৱজ্ঞ আছিলে সেই তেওঁলোকৰ ভূমিকা সম্পৰ্কত কিন্তু বহুতো টুকুৰা টুকুৰকৈ বহুত কথা ওলাইছে মই আজি সেই কথা আনিব নাযাওঁ গতিকে সেই কথা বতৰাবিলাকো ওলাব যে কাৰ কি ভূমিকা আছিলে আৰু আটাইতকৈ ডাঙৰ কথা যে শৰাইঘাটৰ ৰণৰ কথা ক'বলৈ কিছুমান অপ্ৰিয় সত্য ওলাই আহিব যদি গোটেই শৰাইঘাটৰ ৰণৰ ওপৰত অধ্যয়ন কৰিবলগীয়া হয় তেতিয়াহ'লে সেইটোৱে কিন্তু আমি বিচাৰোঁ হওক কিন্তু সেই কথাটোত কিন্তু আমাৰ মাজত বেয়া পোৱা পুই এটা জনগোষ্ঠীৰ আৰু আন এটা জনগোষ্ঠীৰ মাজত হোৱাৰ সম্ভাৱনাও যে আছে এনেকুৱা নি কৰিব নোৱাৰি কাৰণ চাওক ধৰ্মনাৰায়ণ মই এটা ঘটনা কৈ দিওঁ যে কোচ ৰাজবংশীৰ ৰজা ধৰ্মনাৰায়ণ যেতিয়া ৰাম সিংহই যেতিয়া তেওঁক বশ কৰিলে তেতিয়া কিন্তু তেওঁৰ 15,000 সৈন্যক লগত লৈ আহিছে ৰাম সিংহই তেওঁলোকে অনিচ্ছা স্বত্বেও কিন্তু অসমীয়া সৈন্যৰ বিৰুদ্ধে যুঁজ দিবলগীয়া হৈছিলে গতিকে এটা মানে বৃহৎ অধ্যায় এই যে কি কয় মানে আপোনাৰ শৰাইঘাটৰ ৰণৰ যিটো বেকগ্ৰাউণ্ড শৰাইঘাটৰ ৰণৰ যিটো মানে
বিখালতা আৰু হৰাইঘাটৰ ৰণে উত্তৰ পূব আৰু ভাৰতবৰ্ষৰ মানে সম্পৰ্কৰ ওপৰত যিখিনি কথা অধ্যয়নৰ জৰিয়তে কব এই কথাটোৰ এক নতুন অধ্যায়ৰ সূচনা কৰাৰ সম্ভাৱনা আছে ৰাজু শৰ্মা অন্তিম মতে অন্তিম মনে এটা বাদুৰ এটা চাওক হৰাইঘাটৰ ৰণত জয়ন্তীয়া ডিমাছা কাৰ্বি দৰং দৰঙৰ ৰজা বেলতলাৰ ৰাণী মায়ঙৰ ৰজা মৰিগাঁৱৰ ৰজা আদিসকলৰ এটা ডাঙৰ ভূমিকা আছিল তেওঁলোকে ইয়াত মানে সক্ৰিয়ভাৱে পাৰ্টিচিপেশ্যন কৰিছিল প্ৰায় এশ কিলোমিটাৰ ইটাখুলিৰ পৰা কলিয়া ভোমৰালৈকে প্ৰায় এশ কিলোমিটাৰ ব্ৰহ্মপুত্ৰৰ পাৰত ৰণ হৈছিলে সেই ৰণত লাখ লাখ মানুহৰ অংশগ্ৰহণ আছিল গতিকে ইয়াত এটা বিশাল অধ্যয়নৰ প্ৰয়োজন আছে তাত কাৰো দ্বিমত নাই কিন্তু সেই অধ্যয়নটো মেথলজি কি হ'ব আমাৰ আমি কোনটো মেথলজিত কৰিম যিটো মেথলজিয়ে আমাৰ জাতীয় ইতিহাসটোক আগলৈ লৈ আহিব আমাৰ জাতি হিচাপে আমাৰ যিটো ইতিহাস আছে সেই ইতিহাসক সন্মুখত ৰাখিব কিন্তু যিসকল বামপন্থীবিলাকে যিটো ইতিহাস লিখিলে এটা আজি চাওক আটন বুঢ়াগোহাঁই ক'ত গুচি গ'ল আজি আটন বুঢ়াগোহাঁই যদি নাথাকিলেহেঁতেন শৰাইঘাটৰ ৰণ কোনোবাই কল্পনা কৰিব পাৰে নেকি আলাবৈ ৰণৰ সেই পৰাজয়ৰ পিছত আটন বুঢ়াগোহাঁইৰ সেই বিশাল যিটো তেওঁৰ যিটো অনুপ্ৰেৰণামূলক যিটো নেতৃত্ব সেই নেতৃত্বৰ কাৰণে তেওঁ লাচিতে নৰিয়া গাৰে গৈ পেলাই শৰাইঘাটৰ ৰণৰ নেতৃত্ব দিলে গতিকে সকলো কথা সামৰি এটা নতুন ইতিহাস মেহেদি আলম বৰা মই ধন্যবাদ জনাইছোঁ ৰঞ্জিত শৰ্মা বাঘ হাজৰিকাৰ বিতৰ্ক চলি আছে কিন্তু ইয়াক লৈ বস্তুনিষ্ঠ আৰু ইতিহাস সমৃদ্ধ এখন বা ইতিহাসৰ লগত বস্তুনিষ্ঠ যিটো বিশ্লেষণ আছে বা তাৰ যি যি গৱেষণা হ'ব লাগে সেই গৱেষণা নিশ্চিতভাৱে হোৱাৰ প্ৰয়োজন আছে কেৱল ৰাজনীতিৰ বিষয়ে নহয় গৱেষণাৰ বিষয়ে ইতিহাস ৰাখি দিব লাগে কেনেধৰণে কি আছিলে যেনেধৰণে ছত্ৰপতি শিৱাজীৰ ইতিহাস আছে বা অন্যান্য ইতিহাস আমি ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তৰ দেখা পাওঁ পৌৰাণিক বহু ইতিহাস আমি আপোনালোক আমি আৰু দেখা পাওঁ ভাস্কৰ বৰ্মাৰ ইতিহাস অসমত আছে সেই সকলো ইতিহাসৰ লগতে বাঘ হাজৰিকা বা লাচিত বৰফুকন বা যি এই বিতৰ্ক আছে সেই বিতৰ্কৰো এটা বস্তুনিষ্ঠ ইতিহাস ঐতিহাসিক বিশ্লেষণ হোৱাৰ নিশ্চয় প্ৰয়োজন আছে অনুসন্ধান হোৱাৰ প্ৰয়োজন আছে যুক্তিযুদ্ধৰ পৰা মই দীক্ষিত শৰ্মাই বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ।